বিকশিত অসমৰ শ্লোগানক বৃদ্ধাংগুষ্ঠ প্ৰদৰ্শন। মানকাছাৰৰ অসম মেঘালয় সীমান্তৱৰ্তী এলেকাত পানীৰ হাহাকাৰ। ভুৱাচাঙত কোটি কোটি টকীয়া জল জীৱন মিছন আঁচনি। গুৰুত্ব নাই চৰকাৰ প্ৰশাসন তথা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ। বিশুদ্ধ খোৱা পানীৰ বাবে ৰাজ্যত জনস্বাস্থ্য কাৰিকৰী বিভাগে ব্যয় কৰিছে কোটি কোটি টকা, কিন্তু প্ৰকৃততে সেইসমূহ আঁচনিৰ সুফল সৰ্বসাধাৰণ জনতাই কিমান পাইছে তাৰ প্ৰমাণ এইসমূহ দৃশ্য। তেলঢালা গাঁৱত জনস্বাস্থ্য কাৰিকৰী বিভাগে ইতিমধ্যে দুটাকৈ আঁচনি মুকলি কৰিছে ঠিকেই, কিন্তু আঁচনি দুটাৰ পৰা আজি পৰ্যন্ত সাধাৰণ ৰাইজে পোৱা নাই পানী। তেলঢালা গাঁওখনত 2020 চনতে মুকলি কৰা সৌৰ শক্তি চালিত আঁচনিখনত বিদ্যুতৰ ব্যৱস্থা নথকাৰ বাবেই বতৰ বেয়া হ'লেই 2-3 দিনলৈ জনতাই নাপায় পানী। ফলত পাহাৰৰ পৰা 2-3 কিলোমিটাৰ তললৈ নামি পানী সংগ্ৰহ কৰিব লাগে সাধাৰণ জনতাই। আমি বছৰ বছৰ ধৰি মাটি গাঁত খান্দি পানী উলিয়াই খাই আছোঁ। বিশুদ্ধ খোৱা পানী আমি পোৱা নাই, ইমান লেতেৰা পানী খাই আছোঁ। আমাৰ ইয়াত ৰাম ভোলাপাৰা মৌজা মানকাছৰ সমষ্টি হয়। আমাৰ স্থানীয় বিধায়ক আমিনুল ইছলামক আমি অনুৰোধ জনাইছোঁ গাঁৱৰ ৰাইজে, যাতে আমাৰ জল জীৱন আঁচনি যে দিয়া হৈছে এইবিলাক আমি এতিয়ালৈকে জল জীৱন আঁচনিটো পোৱা নাই। এই জল জীৱন আঁচনিটো আমি পালে ভাল হয়, চৰকাৰক অনুৰোধ জনাইছোঁ। এইবাৰ মন কৰক এই দৃশ্যলৈ। এই লেতেৰা গাঁতটোৱেই হ'ল তেলঢালা গাঁৱৰ জনতাৰ পানী সংগ্ৰহৰ একমাত্ৰ উৎস। এফালে একাংশ মহিলা আৰু শিশুৱে গাঁতটোৰ কাষতেই কাপোৰ ধুইছে, গা ধুইছে, আৰু একেটা গাঁতৰ পৰাই আনফালৰ পৰা একাংশ যুৱতী মহিলাই সংগ্ৰহ কৰিছে খোৱা পানী। এনে অস্বাস্থ্যকৰ পানী খোৱাৰ বাবে ব্যৱহাৰ কৰিলে গাঁওবাসী বিভিন্ন ৰোগত আক্ৰান্ত হোৱাটো স্বাভাৱিক, কিন্তু গুৰুত্ব নাই চৰকাৰ, জনস্বাস্থ্য কাৰিকৰী বিভাগ তথা জনপ্ৰতিনিধিৰ। বিদ্যুতৰ ভল্টেজ নথকাৰ বাবেই আঁচনিটোৰ পৰা পানী যোগান ধৰাত ব্যৰ্থ হৈছে বুলি স্বীকাৰ কৰিছে বিভাগীয় কৰ্তৃপক্ষই। আমি ইয়াত এটা স্কিম চৰকাৰে চালে, স্কিমটো দিলোঁ আমি, চৰকাৰী স্কিমটো দিলে মোক দিয়াৰ পিছত আমি কেনেকৈ দিলে নাদিলে আমি এইটো গম নাপাওঁ। যখন বানালে তখন আমি চ'লাৰ ছিষ্টেম পালোঁ। চ'লাৰ ছিষ্টেম পাওঁতে এতিয়া আমাৰ যিমান পৰিয়াল আছে সিমান পৰিয়ালক আমি প্ৰডাকশ্যন দিব নোৱাৰোঁ। এতিয়া যদি আৰু প্ৰব্লেমটো আছে, যদি দিন ভালো থাকে তাহলে আমি পানীটো দিব পাওঁ, আৰু যদি দিন বেয়া হয় তাহলে পানীটো নোৱাৰোঁতে আমাৰ টেংকিটো লোড হৈতে 2 দিনমান লাগে ৰ'দ ভাল হ'লে, আৰু 2 ঘণ্টা ডেলিভাৰী দিলে টেংকি খালী হৈ যায়। আকৌ যদি লোড কৰিব যায় আৰু 2 দিন লাগে, বতৰ যদি আহে মেঘ বৃষ্টি থাকিলে তাহলে টেংকি লোড নহয়, আমি পানী কেনেকৈ দিম। আৰু আমাৰ এই চ'লাৰৰ বস্তুটো দিছে ভাল কথা, কিন্তু আৰু কাৰণ থাকিলে আমাৰ আৰু ভাল। আমাৰ চৰকাৰৰ কাছে অনুৰোধ থাকে, আমাৰ কাৰণ দিব লাগে, আমাৰ ৰাইজৰ সুবিধাৰ কাৰণে কাৰণ দিব লাগে। ইমান দূৰৰ পৰা কষ্ট কৰি পানী আনি খাই আছে, আমাৰ মা বোনে 1.5 কিলোমিটাৰ 2 কিলোমিটাৰ পাহাৰৰ ওপৰৰ পৰা তলৰ পৰা পানী আনা লাগে, সেইকাৰণে বহুতেই কষ্ট হৈ আছে। তাই আমাৰ চৰকাৰৰ পৰা আহ্বান থাকে পানীটো যাতে আমাক কাৰেণ্টৰ ব্যৱস্থা কৰি দিয়ে, আৰু অভাৰ টেংক থাকে অভাৰ হেড সেইটো দিলে ভাল। আৰু এটা কথা হ'ল, যদি আমাৰ জিনিছ কিবা বেয়া হয় আমি যদি চৰকাৰক জানাই, অফিচাৰ আমাৰ ফিল্ড অফিচাৰ আছে আৰু জুনিয়ৰ ইঞ্জিনিয়াৰ আছে, এছিষ্টেণ্ট ইঞ্জিনিয়াৰ আছে, তারপরে আপনার ডিস্ট্রিক্ট ইঞ্জিনিয়ার আছে, এত জানাইলে হে তো কয় তোমালোকে ভাল করে লোব লাগবে। এয়া মানকাছাৰৰ অসম মেঘালয় সীমান্তৱৰ্তী সেওৰাগিৰি হাজং গাঁৱৰ দৃশ্য। গাঁওখনত হাজং জনজাতিৰ 2 শতাধিক পৰিয়ালে বাস কৰে। এই হাজং পৰিয়াল কেইটাই কেইবাবছৰ ধৰি এই নিজৰাৰ পৰা পানী সংগ্ৰহ কৰি খোৱাৰ বাবে ব্যৱহাৰ কৰিছে। মাটিত গাঁত খান্দি সংগ্ৰহ কৰিছে খোৱা পানী। বেমাৰত আক্ৰান্ত হৈছে বহু পুৰুষ মহিলা। আমাৰ কোনো কল টল কুঁৱাটিয়া কোনো ব্যৱস্থা কৰে না চৰকাৰে, এনে কৰে না। যদি এনে আমাৰ এই যে একটা কুঁৱা আছে, এই কুঁৱাৰ মধ্যে গাঁও ধুই, এই কুঁৱাৰ মধ্যে পানী খাই গাঁতা খুঁদাৰ কি ফুকাৰ উঠে তলগুণে তলগুণে পানী উঠে, ওই পানীটা আমরা ব্যৱহাৰ কৰি আমরা খাই, অনেক অনেক গাঁও গোসল দিই, অনেক কাপড় চোপড় ধুই, অনেক আমরা সব করি আর কি। করার পরও এই সরকারে আমরা এত কষ্ট করে কাম কাজ করি, কুলাহান টুলাহান নিয়ে ওই পাহাড়ে গোনা হে নিচে পাহাড়ের নিচে পানি ওটা ফুকার তুলে ওই ফুকারটা আমরা নিয়ে খাই ব্যবহার করি, এর মধ্যে আমাকেও কোনো সরকারের কোনো ব্যবস্থা করে না। এয়া কেবল উদাহরণ হে,
অসম মেঘালয় সীমান্তবর্তী প্রায় প্রতিখন গাঁত এইদরে প্রতিদিনে সাধারণ জনতাই বছর বছর ধরে মাটিত গাঁত খানি পানি সংগ্রহ করে আছে। কিন্তু ডাবল ইঞ্জিনের সরকার চলি থাকার সময়তেই রাজ্যের জনতায় এটুপি বিশুদ্ধ খোয়া পানির কিয় এনেদরে হাহাকার করবলগা হয়েছে সেয়া এটা ডর প্রশ্ন হয়েছে। সরকারে মানকাছার অসম মেঘালয় সীমান্তবর্তী গাঁও সমূহের প্রতি গুরুত্ব প্রদান করবনে? অসমীয়া প্রতিদিন ডিজিটাল সংবাদ মানকাছৰ।